কেনে আছা জুবিন? বাটৰে শেষতে বাট চাওঁ বুলি কৈ কি বাটে গুচি গলা অজান দেশলৈ? আজি নিজৰ মনটোকে সোধো বাৰে বাৰে, কেনে আছা জুবিন? মায়াবিনী ৰাতিৰ বুকুত তোমাক সুঁৱৰি ৰৈ ৰৈ বিনালে সাজৰ তৰাই। ইমান সহজ নহয় মানি ল'বলৈ, তুমি যে নাই। কি বাটেৰে গুচি গলা আমাক কন্দুৱাই? যাওঁ বুলি জানো এনেকৈ ভাবিছিলা কেতিয়াবা? যি অসমৰ মাটিৰ আজন্ম প্ৰেমিক তুমি, সেই মাটিৰ সুবাস এৰি বিদেশত নিজক হেৰুৱাবা? কাৰোবাৰ অৱহেলা আৰু উন্মাদ আনন্দৰ বন্যাত যন্ত্ৰণাত চটফটাই সাগৰত ককবকাই নিথৰ হৈ পৰিবা? ভাবিছিলা জানো কেতিয়াবা এনেকৈ তিল তিলকৈ মৃত্যু সাৱটি ল'বা? আমিও ভবা নাছিলো জানা। মই ভাগৰা নাই বুলি কৈ এনেকৈ ভাগৰুৱা হৈ তুমি আঁতৰি যাবা। কেনে আছা জুবিন? ক'ত আছা? ছিংগাপুৰত নে তোমাৰ মৰমৰ ষ্টুডিঅ'ত? সৰগত নে সোণাপুৰত? নে খাৰঘুলিৰ সপোনৰ আধৰুৱা আভাজত? এবাৰ যদি ঘূৰি আহিলাহেঁতেন মন যায় বুলি কৈ, তোমাৰ কথাই আমনি কৰা পৰত তুমি নিজকে দেখিলাহেঁতেন গৰিমাৰ শিৰৰ সেন্দুৰ কণত, পামী আৰু পাপুৰ উদাস নয়নত। তোমাৰ ভাগৰুৱা দেহৰ জিৰণি স্থান জুবিন ক্ষেত্ৰত, অজস্ৰ অনুৰাগীৰ বুকুৰ কান্দনত। হেৰাই যাবলৈ তোমাক কোনে কাটি দিলে বাট? ৰুদ্ধ হবলৈ তোমাক কোনে কাঢ়ি নিলে মাত? এয়া কি আছিল? অৱহেলা নে ষড়যন্ত্ৰ? য'ত হেৰাই থাকিল সুৰৰ সুৱদী মন্ত্ৰ। সাগৰৰ বুকুত তোমাৰ সেই ভাগৰুৱা মুখখন, জীয়াই থাকিবলৈ কৰা তোমাৰ অসহায় আচৰণ। কেনেকৈ চাওঁ সেই কৰুণ দৃশ্য? কিদৰে সহ্য কৰোঁ এই অন্যায় বুকুৰ দহন? কাৰ ভুলৰ বাবে হঠাতে হেৰাল গানৰ আভৰণ, প্ৰাণৰ শিহৰণ? এতিয়া দেখিছানে তুমি তোমাক হেৰুৱাৰ হতাশা? ক্ষোভৰ উৎকীৰণ, ন্যায়ৰ বাবে কৰা প্ৰবল আন্দোলন। কেনে আছা জুবিন? এতিয়া যে তোমাৰ গানতেই সাৰে থাকে ৰ'দ বৰষুণ, প্ৰতিটো ৰাতি প্ৰতিটো দিন। তুমি নথকাৰ অনুভৱ সামৰি শূন্যতাৰ কোঠাত চকু মুদি তোমাৰ গানতেই হওঁ বিলীন। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই বুলি সমন্বয়ৰ বীজ সিঁচিবলে মেঘৰ চিৰিয়েদি সৰগৰ পৰা নামি আহিব নোৱাৰানে আমাৰ সতে গীত গাবলে? কেনে আছা জুবিন? আছা ন কুশলে? এবাৰ উভতি আহাও তোমাৰ অনুৰাগীৰ চকু পানী মুচিবলে, গীত শুনাবলে। জানো তুমি আহিবা নতুনৰ বাটেৰে, তুমি আকৌ উভতি আহিবা গীতৰ সভালে। নাহিবানে এবাৰ গানে কি আনে বুলি গাবলে? তোমাৰ স্মৃতিয়ে আমনি কৰিলে নাহিবানে এবাৰ? তোমাৰ সুৰেৰে তোমাক মাতিলে বাটৰে শেষতে বাট চাই ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে। কবিতাৰ শিৰোনাম ৰৈ ৰৈ বিনালে। কবি পৰাগদেৱ চৌধুৰী।
আবৃত্তিকাৰ দেৱজিৎ চৌধুৰী।